नमस्कार बंधुसकल सकलोके स्वागतम जानाइछो मोर अन्य एटी नतुन भिडिअलै आरु आजि आमि कथा पातिम मानुहक केनेकै आपुनि खूब कम समयते इम्प्रेस करिब पारे नतुबा केनेका धरणर कथा बतरार प्रति मानु आकर्षित हय कारण एनेका बहुत मानु आसे जिबिलाके किसुमान विशेष व्यक्तिर लगत विशेष स्थानत कथा पातिबोलै भय करे बा बहुत लाज करे आरु बहुत हंकुस करे आरु आजिर एई भिडिअटोर परा আপোনালোকে এনেকুৱা কিছুমান কথা জানিব পাৰিব যাৰ দ্বাৰা আপোনালোকে যিকোনো মানুহক খুব সহজে ইমপ্ৰেছ কৰিব পাৰিব আৰু আপোনাৰ সেই সংকোচ বা লাজ ভাবটো নাইকিয়া হৈ পৰিব গতিকে ভিডিঅটো বহুত নলেজেবল হ'ব আৰু সেইবাবে মন দি চাব আৰু ভিডিঅটোৰ আৰম্ভণিতে এটা লাইক কৰিবলৈ নাপাহৰিব কাৰণ আপোনালোকৰ এটা লাইকে মোক বহুত উৎসাহ দিয়ে মানুহৰ কথা বতৰাই জীৱনৰ এনেকুৱা এটা পাৰ্ট হয় যিটোৰ জৰিয়তে আপুনি যিকোনো মানুহৰ অন্তৰত খুব সহজে ঠাই বনাবও পাৰে আৰু আপোনাৰ কথা কোৱাৰ ষ্টাইলৰ পৰাই আপুনি যিকোনো মানুহৰ ভিতৰত আপোনাৰ প্ৰতি থকা জেগাডোখৰ ভাঙিও দিব পাৰে যদি আপুনি কাৰোবাক খং কৰিব বিচাৰিছে তেতিয়াও আপোনাক কথা কোৱাৰ প্ৰয়োজন হ'ব আৰু যদি আপুনি কাৰোবাক খুব বেছি ভাল পায় কেয়াৰ লয় আৰু এইখিনি কথাও যদি বুজাবলৈ বিচাৰে তেনেহ'লে ইয়াতো আপোনাৰ শব্দ বা কথাকেইটাৰে প্ৰয়োজন হ'ব বহুত মানুহেতো কথা কোৱাৰ সময়ত এইটো চিন্তা কৰি থাকে যে তেওঁলোকে মোৰ কথাকেইটা গুৰুত্ব দিব নে নিদিয়ে তেওঁলোকৰ ওচৰত মোৰ কথাকেইটাৰ কিমান ভেলু থাকিব মই কোৱাটো উচিত হ'ব নে নহ'ব আৰু এনেকুৱা সময়ত যদি সেই মানুহজনক হাতত এটা মাইক দি ষ্টেজত তুলি দিয়া হয় তেওঁ ইমানেই বেছি ভয় খাব তেওঁৰ মুখৰ পৰা হয়তো এটা শব্দও নোলাব আৰু ঠিক সেই একেডোখৰ জেগাৰ পৰাই যদি আপুনি বহুত কনফিডেণ্ট হৈ পেলাই যিকোনো কথা মানুহক বুজায় বা কৈ যায় মানুহে আপোনাৰ কথাখিনি খুব গুৰুত্ব সহকাৰে শুনিব আৰু ভালো পাব কিয়নো যদি এই একেখিনি কামকে কোনোবা এজন কমেডিয়ান বা খুব ভাল বক্তাক দিয়া হয় বা ভাল ছিংগাৰ এজনক দিয়া হয় তেনেহ'লে তেওঁলোকে ষ্টেজত থিয় হৈ মাইকটো হাতত লৈ ইমান ধুনীয়াকৈ কথাবিলাক আৰম্ভ কৰিব আপুনি শুনি বহুত বেছি ভাল পাব আৰু যদি আপুনিও বিচাৰিছে যে আপোনাৰ কথাখিনিৰ পৰা আপোনাৰ প্ৰতি মানুহ বহুত বেছি ইমপ্ৰেছ হৈ পৰক আপোনাক ভাল পাবলৈ লওক তেনেহ'লে ইয়াৰে যিটো প্ৰথম টিপছ যিটো আপোনালোকে ফ'ল' কৰিব লাগিব এইটো হৈ গ'ল আপুনি তেনেকৈ কথা কওক যেনেকৈ আপুনি ৰিয়েলত হয় আপোনাক কোনো মানুহকে কপি কৰাৰ কেতিয়াও প্ৰয়োজন নাই আমি দেখিবলৈ পাওঁ যেতিয়া কোনোবা এজন মানুহক বহুত বেছিকৈ অন্য মানুহে গুৰুত্ব দিয়ে বা এটা ষ্টাফত কোনোবা এজন পাৰ্চনক বাকীখিনিয়ে বহুত বেছি গুৰুত্ব দিয়ে কোনোবা এজন ল'ৰাক ক্লাছত যদি বাকী ছোৱালীবোৰে বহুত বেছি গুৰুত্ব দিয়ে ছাজেশ্যনছ লয় তেতিয়া সকলোৰে মনত এইটো ফিল আহে যে আমিও তেওঁৰ নিচিনা হৈ যাওঁ আমিও তেওঁৰ নিচিনাকৈ কথা কোৱা আৰম্ভ কৰোঁ যাৰ দ্বাৰা আমিও তেওঁৰ নিচিনা হ'ব পাৰিম উদাহৰণস্বৰূপে আপুনি যদি আনৰ ষ্টাইলটো কপি কৰে তেওঁ কেনেকৈ পিন্ধিছে কি পিন্ধিছে সেইকেইটা ড্ৰেছ যদি আপুনি পিন্ধে তাত যে আপোনাক ভাল লাগিবই তেনেকুৱা কোনো কথা নাই কাৰণ আনৰ ড্ৰেছ এটা কপি কৰি আপুনি কেতিয়াও সুন্দৰ হ'ব নোৱাৰে ঠিক সেইদৰে আনৰ ষ্টাইল কপি কৰি বা আপোনাৰ যিটো ৰিয়েলিটি হয় সেইটো যদি আঁতৰাই থৈ এটা ভুল হিচাপ আপুনি মানুহক দেখুৱাই থাকে বা এটা কাল্পনিক চৰিত্ৰৰ মাজত জীয়াই থাকে তেনেহ'লে মানুহে আপোনাক কেতিয়াও পচন্দ নকৰিব আৰু আপুনি নিজে যেনেকুৱা হয় ৰিয়েলত যেনেকুৱা হয় ঠিক তেনেকুৱাকৈ কথা বতৰা কওক তেনেকুৱাকৈ মানুহৰ লগত মাত বোল কৰক এটা সময়ত মানুহে আপোনাক নিজে আঁকোৱালি ল'ব দুই নম্বৰতে আপোনাৰ যিটো কমিউনিকেশ্যন হ'ব সেইটো সম্পূৰ্ণ ক্লিয়াৰ হ'ব লাগে মানে আপুনি যেনেকৈ মানুহক কথা ক'ব সেই কথাবিলাক সম্পূৰ্ণ স্পষ্ট হোৱাটো বহুত বেছি প্ৰয়োজন যদিহে এইটো বিচাৰে যে মানুহে আপোনাৰ কথাবিলাক খুব গুৰুত্ব সহকাৰে শুনক আৰু আপোনাকো তেওঁলোকে ভাল পাবলৈ লওক এনেকুৱা বহুত মানুহ আছে যিবিলাকে যেতিয়া কাৰোবাক কথা এটা কৈ থাকে হয়তো তেওঁলোকে জোখতকৈ বেছি স্পীডত কয় বা জোখতকৈ বহুত বেছি শ্ল' হৈ দিয়ে আৰু বহুত শব্দ তেওঁলোকে স্পষ্টভাৱে মুখত ফুটাবলৈ নিবিচাৰে আৰু আপুনি যদি সেই সময়ত এইটো ভাবে যে মই যেনেকুৱা তেনেকৈয়ে ঠিক আছোঁ আৰু মোক এনেকৈয়ে ইজ্জত কৰিব লাগিব মোক ৰেচপেক্ট কৰিব লাগিব মোক মানি ল'ব লাগিব এইটো আপোনাৰ ভুল ধাৰণা কাৰণ আপুনি এবাৰ নিজেই ভাবক যে আপুনি কেনেকুৱা ধৰণৰ মানুহৰ কথা শুনি বেছি ভাল পাব যিবিলাকৰ শব্দ স্পষ্ট হয়
সেইবিলাকৰ, নে যিবিলাকে স্পষ্টভাৱে যিকোনো এটা কথাই নকয় তেনেকুৱা মানুহৰ? আপুনি নিশ্চয় স্পষ্টবাদীসকলৰ কথা বেছি ভাল পাব। ঠিক সেইদৰে আপুনি এইটো চেষ্টা কৰক যাতে আপোনাৰ শব্দবিলাকৰ গঠনবিলাক স্পষ্ট হয় আৰু আপুনি প্ৰনাউন্সিয়েশ্যনটো ভালকৈ কৰিব পাৰে। আৰু যেতিয়াই আপুনি এনেকুৱা ধৰণে প্ৰেক্টিচ কৰিবলৈ ল'ব, তেতিয়া আপোনাৰ ধৈৰ্য শক্তিও বাঢ়ি যাব আৰু কথাবিলাক খুব শান্ত হৈ কোৱা আৰম্ভ কৰিব। এনে কৰাৰ লগে লগে আপোনাৰ কনফিডেন্স লেভেলটো বাঢ়ি যাব, কাৰণ সকলো মানুহেই আপোনাক গুৰুত্ব দিয়া হৈ পৰিব। ইয়াৰ পিছৰ টিপছটো হৈ গ'ল, আপুনি যিটো জানে সম্পূৰ্ণকৈ সেইটোৰ ওপৰতহে মন্তব্য আগবঢ়াওক বা আলোচনা কৰক। যেতিয়ালৈকে আপুনি এইটো চিয়'ৰ নহয় যে আপুনি যিকেইটা কথা শুনিছে বা জানো বুলি ভাবিছে প্ৰকৃততে এই কথাবিলাক সত্য হয়নে নহয়, তেতিয়ালৈকে আপুনি দিয়া যিকোনো ধৰণৰ মন্তব্যৰ পৰা আঁতৰি থাকক। কাৰণ এনেকুৱা হয় যে আপুনি যিবিলাক কথা কৈ গ'ল সেইবিলাক তেওঁলোকে এইটো সময়ত সঁচা বুলি মানি ল'লেও পাছত গৈ যদি ভুল প্ৰমাণিত হয় আৰু যদি এনেকুৱা 3-4 বাৰৰ ওপৰত হৈ যায়, তাৰপিছত আপোনাৰ কথাবিলাকৰ কোনো ভেলু নাথাকে আৰু আপোনাক কোনেও গুৰুত্ব দিব নিবিচাৰে। কাৰণ তেওঁলোকে এইটো ভাবি লয় যে আপুনি যিবিলাক কথা কয় সকলোবিলাক মিছা হয় আৰু আপুনি হয়তো মনে সাজিহে কয়। সেইবাবে সদায় এইটো চিয়'ৰ হৈ লওক যে আপুনি যিবিলাক কথা মানুহক ক'বলৈ বিচাৰিছে এইবিলাকৰ কিমান সত্যতা আছে। ইয়াৰ পিছৰ টিপছটো হৈ গ'ল, আপুনি মানুহৰ কথা শুনিবলৈ আৰম্ভ কৰক আৰু আলোচনাত ভাগ লওঁতে সদায় বেলেগক কোৱাৰ সুবিধা দিয়ক। এনেকুৱা বহুত মানুহ আছে যিবিলাকে যদি কিবা এটা আলোচনা হৈ থাকে কাকো ক'বলৈ সুবিধা নিদিয়ে বা নিজে ইমান বেছিকৈ অকল নিজৰ কথা কৈ যায় যে বাকীবিলাকে আমনি পাবলৈ আৰম্ভ কৰে। এনেকুৱা মানুহক মানুহে কেতিয়াও পচন্দ নকৰে আৰু এনেকুৱা মানুহে কথা কোৱা আৰম্ভ কৰিলে বাকীবোৰ মানুহ লাহে ধীৰে আঁতৰি যায় বা যি 2-1 থাকে তেওঁলোকেও পাছলৈ কাট মৰা আৰম্ভ কৰে, যিটোৱে আপোনাক বহুত বেছিকৈ মানসিকভাৱে ডাউন কৰি তোলে আৰু আপোনাৰ কনফিডেন্স লেভেলটো সদায় ডাউন হৈ ৰৈ যায়। সেইবাবে আপুনি সদায় আনৰ কথা আগে শুনিবলৈ চেষ্টা কৰক আৰু তাৰ পাছতহে আপোনাৰ কথাটো স্পষ্টভাৱে কোৱা আৰম্ভ কৰক। এনে কৰিলে তেওঁলোকেও আপোনাৰ কথাখিনি শুনিবলৈ আৰম্ভ কৰিব আৰু কোনো আমনি নেপাব। ইয়াৰ পিছৰ টিপছটো হৈ গ'ল, আপোনালোকে যেতিয়াই বেলেগৰ লগত যিকোনো এটা টপিকৰ ওপৰত কথা পাতিব এইটো মন কৰিব যাতে টপিকটো সদায় এটা প্ৰডাক্টিভ টপিক হয় নতুবা এটা পজিটিভ কথা বতৰাৰ ওপৰত যাতে আলোচনা হয়। কাৰণ যদিহে আপুনি হোৱাই নোহোৱাই নেগেটিভ কথা পাতি থাকে, আপোনাৰ অকল দুখ দুৰ্দশা বা বেয়া ঘটনাৰ কথা পাতি থাকে, তেনেহ'লে আপোনাৰ যিখিনি ফ্ৰেণ্ড চাৰ্কল বনিব সেইখিনিও আপোনাৰ নিচিনা নেগেটিভ এটা ৱেভৰ সৈতে জড়িত হৈ থাকিব, যাৰ দ্বাৰা আপুনি জীৱনত কেতিয়াও পাবলগীয়া প্ৰয়োজনীয় জ্ঞান বা কথা বতৰাসমূহৰ আলোচনা কৰিব নোৱাৰিব। সেইবাবে যদিহে আপুনি এইটো ভাবিছে যে মানুহে আপোনাক ভাল পাবলৈ লওক, তেনেহ'লে আপুনি সদায় পজিটিভ বা প্ৰডাক্টিভ কথা বতৰাবোৰৰ ওপৰতহে বেছিকৈ আলোচনা কৰক। এনে কৰিলে আপোনাৰ লগত 1-2 মানুহ যোগ হৈ গৈ থাকিব আৰু এটা সময়ত বহুত মানুহে আপোনাক ভাল পোৱা হৈ পৰিব। ইয়াৰ পিছৰ টিপছটো হৈ গ'ল, সকলো মানুহকে প্ৰশংসা কৰা আৰম্ভ কৰি দিয়ক। আমাৰ মানুহৰ এটা অভ্যাস আছে যে মানুহে যদি সৰু ভাল কাম এটাও কৰে আমাৰ সেইটো চকুত নপৰে বা আমি তেওঁক কেতিয়াও বাহ দিবলৈ নাযাওঁ, কিন্তু যদিহে তেওঁ অকণমানি কিবা এটা হ'লেও এনেকুৱা ভুল কৰে যিটো আমাৰ চকুত নপৰিবলগীয়া কিন্তু সেইটো আমি ধৰি লওঁ আৰু তেওঁক ইনচাল্ট, ইটিকিং বা গালি পৰা আৰম্ভ কৰোঁ আৰু আমি কেতিয়াও কোনো মানুহকে প্ৰশংসা কৰিবলৈ নিশিকোঁ। আপোনাৰ যদি এইটো হেবিট আছে তেনেহ'লে আজিয়েই আপুনি ইয়াক সলনি কৰি লওক। আপুনি এনেকুৱাকৈ আৰম্ভ কৰক যে আপোনাৰ দিনটোত যিখিনি মানুহৰ লগত জড়িত হৈ থাকে তেওঁলোকে যদি সঁচাকৈ সৰু হ'লেও এনেকুৱা কিবা এটা কাম কৰিছে যিটো তেওঁলোকক প্ৰশংসা কৰিবলগীয়া, তেনেহ'লে তেওঁলোকক প্ৰশংসা কৰা আৰম্ভ কৰক। আৰু যদিহে তেওঁলোকে কিবা এটা ভুল কৰিছে নাই জনা, তেনেহ'লে তেওঁক ইনচাল্ট কৰাৰ সলনি, লাজ অপমান কৰাৰ সলনি তেওঁক কথাটো ভালকৈ বুজাই দিয়ক যে ক'ত তেওঁৰ ভুল হৈ গ'ল বা কথাটো কেনেকৈ কৰিব লাগে বা কেনেকৈ ক'ব লাগে। এনে কৰাৰ লগে লগে আপোনাৰ সন্মুখত থকা মানুহজন বা যাক আপুনি এইখিনি কথা শিকাব তেওঁ আপোনাক সন্মান কৰিবলৈ ল'ব আৰু তেওঁৰ হৃদয়ত এনেকুৱা এডোখৰ জেগা আপোনাৰ কাৰণে বনি যাব যিডোখৰ জেগাত সদায় সন্মান, মৰম আৰু আদৰ সোমাই থাকিব। কিন্তু তাকে নকৰি যদিহে আপুনি সৰু কাম এটা নাজানাৰ লগে লগে
তেখেতক ইনসাল্ট কৰিবলৈ আৰম্ভ কৰে, লাজ দিয়ে, অপমান কৰে, তেনেহলে তেওঁ অন্তৰত আপোনাৰ প্ৰতি ঘৃণা আৰু খঙেৰে ভৰি পৰিব। হ'ব পাৰে সেইখিনি হয়তো তেওঁ আপোনাক দেখুৱাই নিদিয়ে, কিন্তু তেওঁৰ অন্তৰত আপোনাৰ বাবে যিডোখৰ জেগা আছিল সেইডোখৰ নাইকিয়া হৈ পৰিব। বন্ধুসকল, এইকেইটাই আছিল মই আপোনালোকলৈ আগবঢ়োৱা আজি এনেকুৱা কিছুমান টিপছ যিকেইটা ফ'ল' কৰি আপোনালোকে যিকোনো ধৰণৰ মানুহক ইমপ্ৰেছ কৰিব পাৰে বা আপোনাৰ ফ্ৰেণ্ড চাৰ্কলৰ মাজত আপুনি এজন ভাল ব্যক্তি হৈ থাকিব পাৰে। আৰু আপুনি সকলোৰে পৰা গুৰুত্ব পাবলৈ হ'লে এইকেইটা নিয়ম ফ'ল' কৰাটো অত্যন্তই জৰুৰী। যদি ভিডিঅ'টো ভাল লাগিল তেনেহ'লে এটা লাইক কৰিবলৈ নাপাহৰিব আৰু আপোনালোকৰ মতামত তলত কমেণ্ট কৰিবলৈ নাপাহৰিব। এটা নতুন ভিডিঅ' সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে মই প্ৰীতমে আজিলৈ বিদায় লৈছোঁ। তেতিয়ালৈকে চাই থাকক PS এছপাইৰিং ফিল্মছ, যিয়ে আপোনাক জীৱনত এখোজলৈ আগবঢ়াত সহায় কৰিবই।